অসমৰ দ্বিতীয় গৰাকী মুখ্যমন্ত্রী বিষ্ণুৰাম মেধিলৈ শ্রদ্ধাঞ্জলি মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ। বুধবাৰে বিষ্ণুৰাম মেধিৰ জন্মস্থান হাজোত প্রাক্তন মুখ্যমন্ত্রী গৰাকীৰ পূর্ণাঙ্গ প্রতিমূর্তি আনুষ্ঠানিকভাৱে উন্মোচন কৰে ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ। প্রতিমূর্তি উন্মোচনৰ পিছতে হাজোৰ শিশু কল্যাণ ভৱনৰ মুকলি সভাটো অংশ লৈ বিষ্ণুৰাম মেধিৰ কৰ্মৰাজিক স্মৰণ কৰাৰ লগতে পূৰ্বৰ চৰকাৰবোৰক সমালোচনা কৰে হিমন্ত বিশ্ব শর্মায়। স্বাধীনতাৰ প্ৰাক্ষণত আৰু স্বাধীনতাৰ পিছত অসমক নিৰ্মাণ কৰিবলৈ যি দুগৰাকী ব্যক্তিয়ে নিজৰ সমগ্ৰ জীৱন উজাৰি দিছিল তেনে দুগৰাকী ব্যক্তিৰ নামেই হ'ল লোকপ্ৰিয় গোপীনাথ বৰদলৈ আৰু লৌহমানৱ বিষ্ণুৰাম মেধি। মুছলমানৰ আক্ৰমণৰ পৰা অসমক উদ্ধাৰ কৰিবলৈ সমস্ত জীৱন উৎসৰ্গা কৰিছিল। অসমৰ স্বাৰ্থ সুৰক্ষাৰ বাবে যুঁজ দিয়া বিষ্ণুৰাম মেধিক পূৰ্বৰ চৰকাৰে অৱহেলা কৰাৰ অভিযোগ তোলে মুখ্যমন্ত্ৰীগৰাকীয়ে। তেওঁ লগতে কয় যে বিষ্ণুৰাম মেধিয়ে সন্দেহযুক্ত অবৈধ বাংলাদেশীক উচ্ছেদ কৰিছিল বা তেওঁলোকক ভূমি দখলত বাধা দিছিল। হিমন্ত বিশ্ব শর্মার মতে বিষ্ণুৰাম মেধিৰ দৰে ব্যক্তি আৰু 10 বছৰৰ অসমৰ মুখ্যমন্ত্রী পদত থাকিলে আজি হাজো মুকালমুৱা বৰপেটা বৰক্ষেত্ৰী অঞ্চলৰ লোক অসুৰক্ষিত অৱস্থাত নাথাকিলেহেঁতেন। বিষ্ণুৰাম মেধি যদি আৰু 10 বছৰৰ কাৰণে অসমৰ মুখ্যমন্ত্রী হৈ থাকিলেহেঁতেন অসমে বিদেশী নাগৰিকৰ সমস্যাৰ সন্মুখীনেই হ'বলগীয়া নহ'লহেঁতেন। তেনে এগৰাকী মহান ব্যক্তিৰ জীৱনৰ বিষয়ে আলাপ আলোচনা হ'ব লাগে। বুধবাৰৰ অনুষ্ঠানতে ব্ৰহ্মপুত্ৰ নদীৰ ওপৰতো হাজো পলাকবাৰীৰ নিৰ্মীয়মান দলঙৰ নামাকৰণ বিষ্ণুৰাম মেধিৰ নামত দিম বুলি কয় মুখ্যমন্ত্ৰীগৰাকীয়ে। আমাৰ যিখন পলাশবাৰী শুৱালকুছিত আমাৰ ব্ৰিজ নিৰ্মাণ হৈ আছে, গোপীনাথ বৰদলৈৰ নামত বিমানবন্দৰ হৈছে, এই ব্ৰিজখন আমি বিষ্ণুৰাম মেধিৰ নামত উৎসৰ্গা কৰিম। উল্লেখযোগ্য যে তদানীন্তন মুখ্যমন্ত্রী প্রফুল্ল কুমার মহন্তর দ্বিতীয়টো কার্যকালত বিষ্ণুৰাম মেধিৰ নামত উলুবাৰী উৰণীয়া সেতুৰ নামাকৰণ কৰা হৈছিল। হাজোৰ পৰা ধীৰাজ দাসৰ সৈতে কেমেৰা পাৰ্চন অঞ্জন ডেকাৰ সৈতে বিপুল বৰ্মনৰ ৰিপোর্ট, নিউজ 18 অসম নর্থ ইষ্ট।